Hi guys, আজি নাইট কে রুটিন করিম যুনটু মোক হেল্প কৰিছে মোৰ হাইপারপিগমেন্টেশন ফাইট কৰাত সবতকে প্ৰথম সব মেকআপ ৰিমুভ কৰিব এটা জেন্টল ক্লিনজাৰ দি মই সেটাফিল ক্লিনজাৰ ইউজ কৰো 120 ml আপনা 305 ৰুপিস লয় বহুত ভাল হয় তাৰ পিছত ভাল কটনৰ কাপোৰে দি মুখটো মুছি লব আৰু তাৰ পিছত প্ৰথমে ইউজ কৰিব টোনাৰ এটো আৰু যদি কিবা ডেব্ৰিজ থাকি গৈছে এটো সব ৰিমুভ কৰি দে আপুনি ৰোজ ৱাটাৰ ইউজ কৰিব পাৰে তাৰ পিছত মই অভিনৰ ব্রাইটনিং এসেন্স ইউজ কৰো essence use korile apnar following ingredients absorb korat bahut help kore skipo koro pare kintu etu muk bahut help korise tar pisot okman rokhi moi use koru vitamin c etu mur hori grail hoy etu use definitely koribo etu helps in fighting dark spots tar pisot 10 seconds ba okman rokhi moi use koru niacinamide this helps in moisturizing your skin তাৰ পিছত আপুনি একেটা সব লক কৰিব এটা ভাল ময়শ্চৰাইজাৰে দি ডিঙি কেতিয়াও নাপাহৰিব এণ্ড দেন ইউজ এ লিপ বাম